যেতিয়া ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ প্ৰথম আৰম্ভণি হৈছিল অসম বিধানসভাৰ এটা প্ৰস্তাৱৰ জৰিয়তে আৰু সেই প্ৰস্তাৱটোকেই সঁচা বুলি মানি লৈ কেন্দ্ৰীয় চৰকাৰে ছয় জনগোষ্ঠীক জনজাতিকৰণৰ আইনখন সদনত পেছ কৰিছিল যেতিয়া তেওঁলোকে সদনত আইনখন পেছ কৰিলে তাৰ পিছত আমাক তেওঁলোকে লিখিলে যে বিধানসভাত আপোনালোকে যিটো প্ৰস্তাৱ লৈছিল তাক কেনেকৈ আপোনালোকে ইমপ্লিমেণ্ট কৰিব পাৰে তাৰ মডেলিটিছটো আমাক দিয়ক তেতিয়া আমি বিধানসভাৰ প্ৰস্তাৱটো প্ৰথমবাৰ খুলি চালোঁ তাত পালোঁ যে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ দিনত বিধানসভাত প্ৰস্তাৱটো এনেকৈ লোৱা হৈছিল যে ছয় জনগোষ্ঠীক জনজাতি কৰক কিন্তু চৰ্ত সাপেক্ষ কি যে পুৰণা জনগোষ্ঠীখিনিৰ কোনো ক্ষতি হ'ব নোৱাৰে এতিয়া পুৰণি জনগোষ্ঠীখিনিক আমি মাতিলোঁ তেওঁলোকে ক'লে আমাৰ ক্ষতি হ'ব এতিয়া বিধানসভাৰ প্ৰস্তাৱ অনুসৰি আমি পুৰণা জনজাতিখিনিক কোনো ক্ষতি কৰিব নোৱাৰোঁ এতিয়া এই অদ্ভুত সিদ্ধান্ত এটা আমি কেনেকৈ ৰূপায়ণ কৰিম গতিকে এপ্ৰিললৈকে আমি প্ৰচেষ্টা চলাম এপ্ৰিললৈকে যদি আমি দুইটা জেগাত সমন্বয় স্থাপন কৰিব নোৱাৰোঁ তেতিয়াহ'লে আমি বিধানসভাত এই প্ৰস্তাৱটো আকৌ এবাৰ লৈ গৈ কংগ্ৰেছ দলকে সুধিব লাগিব যে আপোনালোকে এই প্ৰস্তাৱটো কেনেধৰণে লৈছিল আৰু এইটো কেনেকৈ কৰিব পাৰি আপোনালোকে আমাক পৰামৰ্শ দিয়ক কাৰণ তেওঁলোকে ক'লে ছয় জনগোষ্ঠীকো জনজাতিকৰণ কৰক আৰু পুৰণা জনজাতিক কোনো ক্ষতি হ'ব নোৱাৰে এনেকুৱা প্ৰস্তাৱটো কোনেওতো বাস্তৱত কৰিব নোৱাৰে তথাপিতো আলোচনা কৰি কৰি আমি কিছু ঐক্যমতত আহিছোঁ এই সমস্ত প্ৰতিবেদন এপ্ৰিল মাহত আমাৰ মন্ত্ৰীসভাৰ গোটে অসম বিধানসভাত দাখিল কৰিব যিহেতু প্ৰস্তাৱটো অসম বিধানসভাৰে আছিল গতিকে আমি আকৌ অসম বিধানসভাক গৈ ক'ব লাগিব যে এইখিনি সমস্যা আপোনালোকে নতুন প্ৰস্তাৱ এটা গ্ৰহণ কৰক। আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।